먼지 다 이으세요.
और ये मैं अपने घर लेके जाऊंगा जरूर. थैंक यू सो मच. थैंक यू बिहुल भैया. मंदिर एटा কথা হৰিব বিচাৰিছো দৰ্শক জানিব বিচাৰিব ছবিটো মানে আকিলা কেনে কি বস্তুটো কি মানে আসলতে এয়া মই ইয়াত ব্যৱহাৰ কৰিছিলোঁ মম আমি যিটো মম ব্যৱহাৰ কৰোঁ সেই মমটো ইয়াত মই গলালোঁ আৰু য'ত য'ত মোক নালাগে কালাৰ তাত তাত মই মম এপ্লাই কৰিলোঁ য'ত কালাৰ লাগে তাত মই থৈ দিলোঁ তাৰপিছত মই কালাৰ এপ্লাই কৰিলোঁ চ' মাই গড আল্টিমেট আল্টিমেট. প্ৰিয়ংকা বা আমি ভাবা নাছিলোঁ যে ইমান পাৰফেক্টলি এখন পিকচাৰ আমি দেখিব পাম আৰু ইমান কম সময়ৰ ভিতৰত ইমান পাৰফেক্টলি এটো মানে অসম্ভৱ মোৰ কাৰণে. চ' তুমি বহুত গিফটেড হয় এইটো সদায় ভালকৈ ৰাখিবা আৰু এতিয়া অকল এইটো পৰিচয়ৰ কাৰণে মই কোৱা নাই গোটেই জীৱনৰ কাৰণে কৈছোঁ সদায় কিন্তু কৰি থাকিবা সদায় মোৰ ফালৰ পৰা বহুত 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 অভিনন্দন. দীক্ষুদা মই ভালদৰে খুব ভালদৰে চালোঁ মানে নেক্সট টু ইম্পচিবল হয় এইখন এনেকুৱাকৈ বনোৱা তাকো একবাৰো ৰবৰ ব্যৱহাৰ নকৰাকৈ এইবিলাক ঠাইত কালাৰ লগা নাই এইবিলাক সম্পূৰ্ণ ঠাই মম দিলেৰে এনেকৈ এনেকৈ নেক্সট লেভেল থিংচ অদ্ভুত আছে. মই তেতিয়াৰ পৰা ভাবি চিন্তা কৰি পোৱা নাই যে কেনেকৈ মানে এইখন পিকচাৰ হৈ গ'ল এনেকুৱা আৰু কিশোৰ কুমাৰনো কাৰ ফেভৰেট নহয় চবৰে ফেভৰেট আচলতে অদ্ভুত. মই তাত বাহিৰে বেলেগ শব্দ ব্যৱহাৰ কৰিব পৰা নাই অদ্ভুত. মঞ্জিত গড ব্লেছ ইউ. ইয়েছ নো প্ৰিয়ংকা? ইয়েছ ইয়েছ ডেফিনেটলি ইয়েছ ডেফিনেটলি ইয়েছ. এইখিনি ছবিটো আঁকিলে লগতে গান গায়ক নহয় হলেও মানে গানটো আপোনালোকে ফিল কৰিছিলনে যে ইয়ে গাইছে? মই গানটো প্ৰথম শুনোতে মই ভাবিছিলোঁ কোনে গাইছে কিন্তু মই একদম ভবা নাই তুমি গাইছা বুলি. মঞ্জিত মই তোমাক আগতেও কৈছোঁ আৰু মই এটাই কথা ক'ম তোমাৰ নিচিনা আৰ্টিষ্টৰ কাৰণে আজি আমাৰ এই পৰিচয় মঞ্চখনৰ গৰিমা বহুত বেছি ওপৰলৈ উঠি গৈছে. থেংক ইউ ফৰ বিং আ পাৰ্ট অফ পৰিচয় ছিজন টু. কল্পনাৰ বাহিৰৰ তুমি এটা পেইণ্টিং কৰিছা তাৰ বাবে মই এটাই কথা ক'ম থেংক ইউ. আৰু মই কি কওঁ সদায় ডিম্পু দিছ ইজ পৰিচয় ছিজন টু. আৰু এতিয়া মই বিভৰ ভাইক থোৰা চা ৰিকুৱেষ্ট কৰিব চাওঁ आप वहां से ही बैठे खड़े रहने की जरूरत नहीं है. किशोर कुमार साहब का कोई भी एक गाना आप गुनगुना दीजिए प्लीज. कहना है आज तुमसे ये पहली बार हो तुम ही तो लाई हो जीवन में मेरे प्यार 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 तुमसे कहने वाली और भी है प्यारी बातें तुमसे कहने वाली और भी है प्यारी बातें सामने सबके बोलूं कैसे कह दूं सारी बातें आज मगर बस इतना ही करना है इकरार तुम ही तो लाई हो जीवन में मेरे प्यार प्यार प्यार. थैंक यू. थैंक यू सो मच. আৰু এতিয়া ল'ব লাগিব এটা খন্তেক বিৰতি. বিৰতিৰ পিছত পুনৰ আহি আছোঁ.